विकास फिनिश नेक्स्ट लेवल कैमरा मालिक जनाब मिली खाए बढ़िया से खाना टेस्टी अरे रुक दौरा करने रुकिए से दौरा करने দড়া খান হইছে দড়া খান নাই দড়া খান আইলো তোমার লেন্সত আমাক কভার হইছে না একদম লক কভার হইছে বিকাশ দা কভার হইছে সব কভার হইছে 37 গিতা এ বিকাশ দা চাউল লই এ চাউল লই রকি আছে বিকাশ দা বটনি বনাই খাবো এনেকে চাউল লই জমা করি আছো ভালো ভালো একটা জমা করি আছো 2 কিলো মান টার্গেট আজি আনা মারিছো हेलो एवरीवन वेलकम बैक माय सेकंड चैनल जनार्दन्स ब्लॉग और थंबनेल और टाइटल देखि फिले आपनके निश्चय गम पाइसे यस और एतिया समय होइसे 10:30 टा माने ए ब्लॉग टू स्टार्टिंग करि आसु मय आही फिले घर आही पाइ फिले करिलु स्टार्टिंग टू तो आपनके थंबनेल टाइटल देखि फिले गम पाइसे आजि एखन बिया खाबले गइसिलु मोर अगर होय प्रीति कश्यप टाइर बिया खाब गइसिलु सोनापुरत और लगत गय और मय विकास दा और उज्जवल दा लगत गइसिलु तो स्टार्ट तो वीडियो तो यहाँ पर स्टार्ट करूँ और आपके चैनल तो जो नतुन है चैनल तो सब्सक्राइब करना ना पड़ेगा लगता है बेल आइकन तो प्रेस कर थो दियो और धमाका ब्लॉग है तो साइन आउट আমি আহি পাই গলো এখন হইছে বিয়ার মণ্ডপ মণ্ডপ মানে পেন্ডেলখন আর তে ভিতরলে সোমাই যাও সোমাই গৈ ফলে দেখুৱাই আছো এখন বেলেগ ধৰণৰ বিয়া আহোম বিয়া তো চাই থাকক তো এইটো হইছে যত মেইন কার্যসূচী হ'ব হেয়া এই চকলং বুলি কয় সাগে মোৰ ভুল হ'ব পাৰে ক্ষমা কৰিব বাকি ইয়াতে থাকিব 121 সাকি ইয়াতে মেইন গতে বিয়াখন ইয়াতেই হ'ব আৰু চাই থাকিব গতে খেকলৈকে তো বৰ্তমানতে গৈ ফলে খানাটো খাই লও বিকাশ একদম উৎপাত কৰি আছে খানা খাবৰ কাৰণে আহি পায় মানে খালি খানা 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 ভেজ পোলাও ডাল ডাল ফ্রাই হয় এটা পনির পনির গোটা পনির এটা ফিশ টেঙা মাছ টেঙা এটা ফিশ টেঙা গাহৰি গাহৰি আলু পাইছে নেকি পাইছো প্ৰীতিক কেবাৰ ফোন কৰিছা ৰাতিৰ পৰা গাহৰি বনাইছে নে এবাৰ কৰা নাই এইটো মিছা কথা ভাত পানী খাই লৈ বিকাশে এয়া ড্ৰোন উৰাই আছে ড্ৰোন শ্বট কেইটামান আপোনালোকে দেখা পাব তাৰ চেনেলত বহুত ধুনীয়া হৈছে শ্বটখিনি আৰু বিকাশে ট্ৰাই কৰিব এতিয়া মানে পেণ্ডেলটোৰ ভিতৰলৈকে ড্ৰোনখন লৈ যাবলৈ চাওকচোন ড্ৰোন বিয়া ঘৰৰ ভিতৰত সোমাই দিছে পেণ্ডেলৰ ভিতৰত পেণ্ডেলটো ড্ৰোন সোমাই গৈছে অ'কে ড্ৰোনখন বাৰু সোমাই গৈছে কিন্তু কিমানখিনি কমপ্লিট হ'ল চকলংটো চাই আহোঁ এবাৰ ফাইনেলি কমপ্লিট হৈছে আৰু বনাই মানে আৰু কিবা কিবি কৰিব বাকী আছে বাৰু এতিয়ালৈকে হোৱা নাই তাহলে ফটো তুলি আছে ফটো ছেশ্যন চলি আছে তাহলে উজ্জ্বল দা এয়া বক্স চেঞ্জ কৰি দিলে এতিয়াহে আচল মজা আহিব ঠিক আছে ডাঙৰ বক্স আহি গৈছে নাচপিনে নাই হা চেছ আৰু
तो फाइनली गोटेखिनि शेष হৈছে আৰু বনাই মেলি হৈছে আৰু চাকি জ্বলাব আৰম্ভ কৰিছে তো বিকাশ আৰু মই বাহিৰ যাওঁ উজ্জ্বল দাও গোটেইকেইটা মানে কোৱেশ্যন সুধিম দৰাক পৰা কোৱেশ্যন সুধিম আৰু তো দৰাক আদে ওয়েট কৰিছ নেকি আমি এটা দৰাক আনে ওয়েট কৰি আছো আৰু দৰাৰ পৰা আমি অলপ এটো লব লাগিব পয়সা লব লাগিব কিবা কি উল্টা উল্টা কোৱেশ্যন বুলি ইনে নোৱাৰিব পৰা প্ৰশ্ন কৰিব না অ মই তেনে উল্টা উল্টা কোৱেশ্যন কৰি দিম কোন নোৱাৰিব পয়সা লৈ লৈ দেখেনে ৰখি আছে তেল ভৰা পয়সা লব লাগিব না বিয়া হৈছে হেকৰা পৰা একদম গেটৰ মুখতে ৰখি আছে এই ভাল তেল ভৰা পয়সা উলাই লও তাৰ যাম আৰু গিফটৰ পয়সা লব লাগিব দৰা পৰা মানে এই বস্তু গিফটৰ গিফটৰ পয়সা তেলৰ পয়সা উলাই লৈ যাম আৰু তাৰ পিছত কেক দিয়া আৰু এবাৰ খাই যাম দৰা গত আইবা স্পেশাল কিবা আছে বলে কিয়া হ'ল হ্যাঁ কি আছে স্পেশাল কিবা আছে স্পেশাল এটা দিনৰ পিঠা বেলেগ ৰাতি বেলেগ ৰাতি খানা খাই যাম দিনত নৰমেল গাহৰি আছে আৰু এটা কিবা বেলেগ টাইপৰ বনাইছে দেখোম বাৰু কি বনাইছে রেডি হৈ গ'ল গুটে 100 কেটা থাকি দিছে 101 এটা 101 এটা থাকি তাহলে উজ্জ্বল দা রেডি পুরা দৰা কোৱেশ্চন কৰিব কাৰণে দৰা আহি পালে নে পালে বলক বিকাশ কি লাগে বিকাশ তাতে বহিছে কয়নাৰ কয়নাৰ হেৰি এৰিব পাৰ নাই আজি मारिस चाउल कल पीढ़ी पीढ़ी माहेक माहेक छी रोबा लो
বেকৰ পৰা হেৰি নহয় কেটা বস্তু আছিল মোৰ ৰব পাহৰ ন চাৰিটা চাৰিটা আছিল নাই নাই কেটা মই পাহৰ গ'ল ন তিনিটা হ'ল তিনিটা হ'ল আৰু এটা বাকী আছে কেটা বস্তু হৈছিল তিনিটা হ'ল তিনিটা হ'ল ফাইনালি দৰা আহি পাই গ'ল আৰু এইখন জাগা এখন হৈছে হেংদাং এখন মেইন এখন লাগিবই আৰু আহোম বিয়াত আৰু এইফালে চাওক 101 চাকি জ্বলাই থৈছে কি ধুনীয়া লাগিছে দেখিবলৈ আৰু এইফালে দৰা আছে দৰাক দেখুৱাই আছোঁ আৰু সেইজন হৈছে দৰা রজনী যে মিলাইছিল এই দরার পখির কারণে মিলাইছিল মাটি দিয়া আকো মাটি দিয়া রসখী অল্প চাই পেলে পখী প্রকাশ করা রজনীটো দিয়া হয়েছে পখী অল্প খাব এটা হাই আছে এইফালে উজ্জ্বল দা আছে প্ৰশ্ন কৰিলে মই একদম দবাই পেলাই কৈছিলোঁ আৰু মানে দৰাই ভয় খাই গ'লগৈ কি কি প্ৰশ্ন সুধি আছে আৰু সঁচাকৈ উত্তৰ মানে দিবই নোৱাৰিলে তাৰপিছত আৰু বেছি ৰখাব নোৱাৰিলে নোৱাৰিলে আৰু ৰখা হ'লে বেয়া হ'লেতো সেইকাৰণে মানে এনেকুৱা প্ৰশ্ন কৰিছিলোঁ যিটো উত্তৰটো ভুলকৈ দিব লাগে কিন্তু শুদ্ধ শুদ্ধ দি আছিলে এইজনী হৈছে আমাৰ কইনা তো এতিয়া ৰাতি প্ৰায় বহুতখিনিয়ে হ'ল 9:30 বাজিলে তো এতিয়া কইনাক বিদায় দিওঁ আৰু মানে বিদায় মানে আমি বিদায় লওঁ আৰু বিয়া ঘৰৰ পৰা এতিয়া লাষ্ট খানাটো খাই লওঁ আৰু গাহৰিও কিবা স্পেচিয়েল বনাইছে বাকি সবাইকে জনার্দনের ক্যামেরা মানে হাইজেক করছো এফালে আছে পাট বিজি এফালে উজ্জ্বল দা কি খাইছে কেনে বিকাশ নেক্সট লেভেল ক্যামেরা মালিক জনার্দন খাওয়া খানা টেস্টি উজ্জ্বল দা বিয়া খাই কিটো বুলি লিখিছে নেকি আৰু এতিয়া আহি পালো এতিয়া বাজিল 10:10 বজাত গৈছিলো আমি গৈছিলো 1 বজাত পুৰা 10 ঘণ্টা আমি 10 ঘণ্টা বিয়া খালো লাইফত কি প্ৰথমবাৰ 10 ঘণ্টা ইমান দীঘলীয়া বিয়া আহিছে আৰু আমাৰ জীৱনত ইমান দীঘলীয়া বিয়া খাই পোৱা নাই ধন্যবাদ আৰু জনাজনৰ